আগবঢ়াইছে ৰয়্যাল গ্লোবাল ইউনিভাৰ্সিটি পঢ়িব অসম বাঢ়িব অসম আজি দিনৰ 11 বজাত শুভাৰম্ভনি হ'ব অৰুণোদয় 3.0 লোকসেৱা ভৱনত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিব অৰুণোদয় 3.0 অৰুণোদয়ত নতুনকৈ অন্তৰ্ভুক্ত হ'ব 37.2 লাখ হিতাধিকাৰী ৰেশন কাৰ্ড নাথাকিলে নাপাব অৰুণোদয়ৰ সুবিধা দেখোন নিৰ্বাচনক লৈ মোদী চৰকাৰৰ বৃহৎ সিদ্ধান্ত এক দেশ এক নিৰ্বাচন প্ৰস্তাৱত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ সংসদৰ শীতকালীন অধিৱেশনত বিধেয়ক উত্থাপনৰ সম্ভাৱনা দুটা পৰ্যায়ত ৰূপায়ণ কৰা হ'ব এক দেশ এক নিৰ্বাচন ৰামনাথ কোবিন্দ কমিটিৰ প্ৰতিবেদনত অনুমোদন জনাৰ পিছতে হৰব কংগ্ৰেছ সজ্জন হানসেক আসুর ভারপ্রাপ্ত সাধারণ সম্পাদকর দায়িত্ব স্থায়ী সাধারণ সম্পাদক নির্বাচিত নকরালৈ সজ্জনক ভারপ্রাপ্ত সাধারণ সম্পাদকর দায়িত্ব প্রদান ভারপ্রাপ্ত সাধারণ সম্পাদক রূপে 4 মাস দায়িত্ব পালন করিব সজ্জন হানসে 2025 জানুয়ারিত আসুর সাধারণ সভাত নির্বাচিত হব স্থায়ী সাধারণ সম্পাদক বঙাইগাঁও উপনির্বাচনত মিত্ৰজোটৰ হৈ অগপই প্ৰক্ষেপ কৰিব প্ৰাৰ্থী অগপ বিজেপি আৰু ইউপিপিএলৰ বিষয়ববীয়াৰ বৈঠকৰ অন্তত ঘোষণা মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বঙাইগাঁৱত মুখ্যমন্ত্ৰীৰ উপস্থিতিত অনুষ্ঠিত মিত্ৰজোটৰ বৈঠকত অংশগ্ৰহণ কৰি কংগ্ৰেছৰ ক্ষুদ্ধাৰ সমালোচনা মুখ্যমন্ত্ৰীৰ সুমি বৰাৰ বয়ে জিংকি মিলিৰ জামিনক লৈ চাকুৰিৰ পৰা বৰ্খাস্ত সহকাৰী চৰকাৰী অধিবক্তা বিদ্যুৎ বিকাশ গগৈ সহকাৰী লোক ফৰিয়াদী হৈও গুৱাহাটী উচ্চ ন্যায়ালয়ত অভিযুক্তৰ হৈ যুক্তি দৰ্শাইছিল বিদ্যুৎ বিকাশে মুখ্যমন্ত্ৰীৰ কঠোৰ নিৰ্দেশ মৰ্মে সহকাৰী লোক ফৰিয়াদী পদৰ পৰা বৰ্খাস্ত চৰকাৰী অধিবক্তাৰ কাৰ্যালয়ৰ তিনি সহায়কক চাকুৰিৰ পৰা নিলম্বন এডিআৰডি প্ৰশ্নকাকত ভাইৰাল কাণ্ডত তিনি অভিযুক্তক জেললৈ প্ৰেৰণ নাইট জিম্মাত প্ৰশ্নকাকত ভাইৰাল হোৱা কেন্দ্ৰত দায়িত্ববাহী বিষয়া আৰু দুই পৰ্যবেক্ষক পাঁচ অভিযুক্তক নিজৰ জিম্মাত লৈ জোনাই আৰক্ষীৰ তদন্ত অব্যাহত জালত পৰিব পাৰে আৰু কেইবাজন অভিযুক্ত মেঘালয়ত অসমৰ বাণিজ্যিক বাহনত পুনৰ নিষেধাজ্ঞাৰে আন্দোলন মেঘালয় টেক্সি সংস্থাৰ মেঘালয় পৰ্যটনস্থলীসমূহলৈ অসমৰ বাহন যোৱাৰ বিৰুদ্ধে অটল মেঘালয় টেক্সি সংস্থা মেঘালয় চৰকাৰে অসমৰ টেক্সি চালকৰ প্ৰতি নৰম মনোভাৱ দেখুৱাৰ অভিযোগ মেঘালয়ৰ টেক্সি চালকৰ চন্দ্ৰযান ৩ৰ পাছত চন্দ্ৰযান ৪ উৎক্ষেপণৰ বাবে সাজু হৈছে ভাৰত চন্দ্ৰযান ৪ৰ উৎক্ষেপণত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ ভাৰতক মহাকাশ প্ৰযুক্তিৰ ক্ষেত্ৰত অধিক আত্মনিৰ্ভৰশীল কৰাৰ লগতে উদ্ভাৱন অধিক উন্নীত কৰা আৰু মহাকাশ শিক্ষাৰ প্ৰসাৰৰ লক্ষ্য কেন্দ্ৰীয় চৰকাৰৰ কলিয়াবৰত পুনৰ ঢেকিয়াপতীয়া বাঘৰ আতংক নাম কামাখ্যা গাঁৱত নিশা ঢেকিয়াপতীয়া বাঘ দেখাৰ পাছতে আতংকিত গাঁওখনৰ ৰাইজ ফটকা ফুটোৱাৰ পাছতো বাঘটো অন্তৰ্ধান হয় যদিও পুনৰ অহাৰ সম্ভাৱনা গাঁওখনৰ এজন লোকৰ বাৰীৰ পাছফালে অৱস্থান কৰিছিল বাঘটোৱে হেডলাইনছ আগবঢ়াইছে ৰয়েল গ্লোবাল ইউনিভাৰ্চিটি পঢ়িব অসম বাঢ়িব অসম